কিমানত আহি যাব 200 ফসাই কৈ আছে তো 200 টো টাইলস পাব সব এবলা ডিজাইন কৰি থোৱা আছে কোম্পানীয়ে গটি বাথৰুম লব পাৰে সো কিচেন বাথৰুমৰ এটা পেকেটত কিমান আহিব এটো এটা পেকেটত 8 পিস কে 8 পিস কে আহিব মাত্র 200 টকা সো 200 টকাত 8 পিস পাই আছে সব আপুনি বেলেগ বেলেগ কালার আছে ইয়াতে বেলেগ বেলেগ ডিজাইন আছে গটি লড়াই এখন এখন কে দেখাই থাকিলে হয়তো ভাঙি যাব বা অসুবিধা হব সব সো 200 ৰ পৰা টাইলস পাব হেভি ওয়েট আছে জেনে তেনে টাঙিছো মই আপুনি আহি লৈ যাব পাৰিব এটা পেকেটত 8 পিস থাকিব আপনাদের বিচারি থাকা বেস্ট এন্ড বেস্ট একদম চিপ প্রাইসত ডাঙর শোরুম আজি লই আইছো মই ইয়াতে টাইলস হাব বলি ইয়াতে বড়াগাঁওত আছে একদম স্টার্টিং প্রাইস কিমান হয়ে যাব আপনার 600 সসাকে কই আছে তো জি দিব সো আপনি যদি বেসিক কোয়ান্টিটি নিব আহে 600 এর উপর গোটে গুয়াটি চেক ইন করি আহক প্রথম আপাবো 700 800 কই দিব 600 এর উপর স্টার্টিং পাই যাব আর এবার দেখাই দিও গোডন টু সাব ইয়াতে তো এটু শোরুম হই গল কিমান স্টক আছে এখন দুখন নয় এনেকুয়া নয় আপনি অহালে স্টক খালি হয়ে যাব উডেনত লব বিচাৰিলে উডেনত পাব যেনেকুৱা ধৰণৰ আৰু টাইলছ উডেনটো পাব গতিকে কোৱালিটি চাওক পাতলা নহয় গতিকে ধুনীয়া ধুনীয়া কালাৰ এনেকৈ আপোনাৰ কিচেনত এনেকৈ ধুনীয়া ধুনীয়া চিনাৰী লাগে সেইবিলাকো পাই যাব গতিকে কি কালাৰ নাই সকলো এভেইলেবল আছে এইটো হৈ গ'ল আমাৰ লখৰা হাইৱে এইটো বড়াগাঁও বড়াগাঁও নেশ্যনেল হাইৱেত আহিলে আপুনি এইটো টাইলছ হাব পাই যাব গাড়ী লোড হৈ আছে সো মাল সদায় ওলাই গৈ থাকে বহুত দোকানত মাল যায় ইয়াৰ পৰা গতিকে টাইলছ হাব বড়াগাঁও টাইলছ হাব বড়াগাঁওত আপোনালোকে ডাইৰেক্ট আহিব এইটো শ্ব'ৰুম আছে ইয়াতে গাড়ী কাষ্টমাৰৰ মাল লোড হৈ আছে চাওক মাল গৈ আছে গতিকে আপোনালোকেও আহিব পাৰে বৃহৎ এটা শ্ব'ৰুম সো টাইলছে টাইলছ সো এটা এটাকে লো প্রাইস একদম স্টার্টিং প্রাইসের পর কিমানলৈকে পাই পাহাড় বনায় বনায় রাখা হয়েছে গতিকে কি দাম কি কথা গোটে কই আছো এবার ওয়াক এরাউন্ড এটা দেখাই দিছো এফালে সব টাইলস ব্ল্যাক অফিস টু দেখাই আছো আপনাদের ইয়াতে আহি ধুনিয়াকে ইয়াতে স্টাফ থাকিব ইয়াতে আপনি বহি ধুনিয়াকে 10 মিনিটৰ জায়গাত 1 ঘণ্টা লব ধুনীয়াকে কথা পাতি কি কোয়ালিটি লাগে কি ডিজাইন লাগে কি কালার লাগে গোটেখিনি এভেলেবল হব যাম গোডন এটা হিউজ গোডন দেখাই দিম আপনার স্টক এভেলেবল আছে দোকান দিম সো আপনি বহুত বেশি বেলেগ দূরত যাব নালাগে বড়াগাঁওত আহক ইয়ার পৰা গাড়িয়ে গাড়িয়ে লৈ যাওক মালৰ কোনো কমি নাই ষ্টক দেখিছে ইফালে ইফালে মাজেৰে যাবলৈ সৰু ৰাস্তা এটা ৰাখিছে বাকী গোটেই ষ্টকে ষ্টক এইফালে দেখিব ইফালে দেখিব গতিকে টাইলছৰ কাৰণে বেষ্ট দোকান হ'ব অলপ সৰু সুৰা মাল নহয় ইয়াতে বহুত আছে আৰু চাওক এইবিলাক কোনোবা যদি বিচাৰে বোলে পিকচাৰ থকা ইয়াতে আপুনি বেলেগ বেলেগ কালাৰ পাই যাব এইটো চাওক 3D মাৰ্বলৰ গতিকে প্ৰাইচত আপোনাক ইফালেও দেখাই দিব পিছফালেও আছে তো ট্ৰাকে ট্ৰাকে মাল আহে গতিকে আপোনালোকে গম পাব ইয়াতে চাওক ট্ৰাকে ট্ৰাকে মাল আনি ইয়াতে ৰখা হয় ইয়াৰ পৰাই বহুত নৰ্থ ইষ্টৰ দোকানত মাল গৈ আছে গতিকে আপোনাক এটা ৰিটেইল প্ৰাইচ কৈ দিয়া হৈছে হোলচেল প্ৰাইচ বেলেগ থাকিব আপুনি ভিডিঅ' চাই আহিব আহি মোৰ চেনেলটোৰ নাম ক'ব হয়তো আৰু অলপ ডিছকাউণ্ট মিলাই দিব ইয়াতে এইবিলাক ধুনীয়া ধুনীয়া কালাৰ এইবিলাক ৰখা হৈছে গতিকে গোটেই খুলি খুলি দেখুওৱা নহ'ব আপুনি চাওক এইবিলাক চব 290 এইবিলাক 290 দেখাই আছে অলপ নতুন নতুন ডিজাইন আহি গৈছে এইটো হয় এনেই ফিক্স কৰি থোৱা আছে না ফিক্স কৰি থোৱা আছে এইটো কোম্পানীয়ে কি কালাৰ কেনেকুৱা মেটচ হ'ব ইয়াতে মিলাই ৰাখি দিছে হয় এইবিলাকো কিচেনৰ কাৰণে হ'ব কিচেনৰ কাৰণে মিক্স আছে মানে এইটো মানে চিম্পলৰ কাৰণে বনাই থৈ দিয়া আছে হয় হয় এইবিলাক 290 আহি যাব পাৰ পেকেট চাওক বেলেগ বেলেগ ডিজাইন আছে এটা এটাকে ধুনীয়াকৈ দেখাই আছে সো আপোনাক কি কালার লাগে কি ডিজাইন লাগে সো ভেরাইটি সব কালার আছে হব এফালে বহুত ভারী হয়ে যাব পড়ি যাব আকো সো কোম্পানি নতুনকে ইয়াতে দেখিছে শেভেঞ্জা এবিলাক একদম কোম্পানি নতুন মডেলত ডেমো দি দি পেলাই বনাইছে কেনেকুৱা আপোনাৰ ওয়ালত কেনেকুৱা আপোনাৰ কিচেনটো কেনেকুৱা ডিজাইন লাগে গোটেই এভেইলেবল পাই যাব ইয়াতে বহুত স্টাফ আছে একেলগে ইয়াতে দেখিছে এইবিলাক ধুনীয়া আপুনি যদি বিচাৰে
মানুহে যেনেকুৱা বিচাৰে তেনেকুৱা পাই যাব, কোনো কম্প্ৰমাইজ নাই, মানে কমি নাই, কমি নাই, মানে ষ্টক থাকে ইয়াত। হয় দেখুৱাইছো মই, ইফালেও আছে, কিমান গোডাউন ভৰ্তি হৈ আছে। একচুৱেলি ইয়াৰ পৰা বহুত দোকানত মাল গুচি যায় নৰ্থ ইষ্টত, চ' সেইকাৰণে আমি হোলচেল প্ৰাইচটো ৰিভিল কৰিব অসুবিধা হৈছে। তথাপি আপুনি যদি ইয়াতে নিজে ফিজিকেলি ভিজিট কৰে আপুনিও হোলচেল ৰেট পাই যাব। গতিকে টাইলছৰ গুদামৰ পৰা প্ৰথমটো ভিডিঅ' লৈ আহি আছোঁ, এইটোৱে হ'ব নৰ্থ ইষ্টৰ ভিতৰত গোটেই গুৱাহাটীত সবচে ডাঙৰ টাইলছৰ শ্ব'ৰুম বুলি ক'ব পাৰি। ইয়াতে চাওক পাহাৰ হৈ আছে, কোনোবাই কাপ প্লেট ভাল পায়, কোনোবাই চিনাৰি মানে পিকচাৰ নথকা ভাল পায়, প্ৰিণ্টেড নট প্ৰিণ্টেড গোটেইখিনি পাই যাব। এইবিলাক 290 কৈছে, চ' 290 অলপ বেছি বাল্ক কোৱান্টিটি ল'লে আৰু কিবা এটা ডিছকাউণ্ট হৈ যাব। চ' ইয়াতে দেখিছে এভেইলেবল আছে, এইবিলাক বাথৰুমৰ কাৰণে হৈ গ'ল। এইবিলাকৰ কেনেকুৱা প্ৰাইচ? চেম 290। চ' 290 এটা পেকেটৰ দাম হ'ব, কেই পিচ আহিব? 6 পিচ। 6 পিচ মানে এটা পেকেটত 290। চ' 290 টকাত এটা পেকেট পাই যাব, 6 পিচ পাই যাব। এইবিলাক মানে জাষ্ট ডিছপ্লে কৰা হৈছে 2x2 একদম ভাল কোৱালিটিটো। কিমানৰ পৰা ষ্টাৰ্ট হ'ব? 700। চ' 700ত আপুনি দেখিছে ইয়াৰ যিটো কোৱালিটি এইটো এনেকৈ চাই লওক, ইয়াতে আহি গম পাব একদম মাৰ্বল যেন লাগি আছে। চ' এনেকুৱা টাইলছ সকলোৱে গম পাব, এইটো এটা ডাঙৰ শ্ব'ৰুম হয়, ডাঙৰ গুদাম আছে পিছপিনে। গোটেই 290 গৈ আছে। চ' ইয়াতে হেভি মেটেলত বনোৱা হৈছে আৰু চাইনিং গোটেই ধুনীয়া আছে। আপোনালোকে ইয়াতে আহি ফিজিকেলি চেক কৰিলে আৰু ভাল গম পাব। এইবিলাক দেখিছে ইয়াতো পোৱা আছে, লুকছতো পাই যাব আপোনালোকে, একদম হেৰি লুকছত এইবিলাক আহি গৈছে। সেইটো পাই টাইলছ এইবিলাক টাইলছ কাৰ্পেট ইয়াতে ডিছপ্লে কৰি থোৱা হৈছে। এইবিলাক কেনেকুৱা ষ্টাৰ্টিং প্ৰাইচ? এটা ৰোল কিমানমান আহি যাব এনেই? 700 মানি চলিব পাৰি, কিন্তু আপুনি কিমান কোৱান্টিটিত ল'ব তাৰ ওপৰত কথা থাকে। কিছুমানে উডেন কালাৰত ল'ব বিচাৰিলে উডেন, এইটো পাথৰ মাৰ্বল গোটেই ডিজাইনত আছে। চ' সকলো ধৰণৰ কালাৰ এভেইলেবল আছে, অলপ ডিছপ্লে কৰি থোৱা আছে, বাকী গোডাউনৰ ফালে গুচি যাম। গাড়ী পাৰ্কিঙৰ কোনো অসুবিধা নাই, এবাৰ বাহিৰৰ চাইডটো দেখাই দিব। এইটোৱে হ'ল আমাৰ লখৰা হাইৱে, এইটো বৰাগাঁৱৰ যিটো আমাৰ নেশ্যনেল হাইৱে হয়, নেশ্যনেল হাইৱেৰ লগতে লাগি আছে দোকানখন। ইয়াতে কিটচেনো হৈ গ'ল, বাথৰুমো হৈ গ'ল, এইবিলাক ইয়াতে কৰা হৈছে। ইয়াতে আছে ডাঙৰ ডাঙৰ যিবিলাক 2x2 আমাৰ বেলেগ বেলেগ ডিজাইন, আজিকালি কিছুমান উডেন ডিজাইন লাগে, এনেকুৱা কাৰ্পেট ডিজাইন লাগে, গোটেইবিলাক আছে। নিজৰ কোৱালিটি হিচাপত, নিজৰ চাইজ হিচাপত, নিজৰ কালাৰ হিচাপত আপোনালোকে চইচ কৰিব পাৰে। এটা বৃহৎ কাৰখানা বুলি ক'ব পাৰি, আপুনি এনেকৈ ক'ব পাৰে যে আপুনি ডাইৰেক্ট ফেক্টৰীৰ পৰা লৈ আছে, ডাইৰেক্ট গুদামৰ পৰা লৈ আছে। ৰেটত ল'ব বিচাৰিলে গোটেই নৰ্থ ইষ্টৰ পৰা, আপোনালোকে যদি ৰিটেইল কাউণ্টাৰৰ কাৰণে কোনোবাই যদি ষ্টাৰ্টআপ কৰিব বিচাৰে ইয়াতে আহি যোগাযোগ কৰি, কাৰণ এইখন দোকান আপোনাৰ কাৰণে বেষ্ট হ'ব। আৰু আপুনি যদি ঘৰৰ কাৰণে বেছি কোৱান্টিটি নিব বিচাৰে তেতিয়াও আপুনি ভাল দামত পাই যাব। চ' আহি এইবিলাক চাওক, আপোনালোকে আজিকালি 3D কালাৰ টাইলছ আহি গৈছে। চ' আপোনাৰ ইয়াত আহি নিজে চইচ কৰিব কোনটো কালাৰ কি লাগে। আপোনালোক ডিছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ থাকিব, হোৱাটছএপ নাম্বাৰত আপুনি মেছেজ কৰিব পাৰিব, কালাৰ চইচ কৰিব পাৰিব, ফোন কৰিব পাৰিব। ফিজিকেলি আহি চেক কৰিলে আপোনাৰ আৰু ভাল হ'ব। এইবিলাক চাওক কিমান ৰখা হৈছে। ৰিংকিৰাজ ব্লগ বুলি এটা চেনেল আছে, চ' এওঁ ইয়াতে থাকে, গতিকে টাইলছৰ ভিডিঅ' মাজে মাজে দেখুৱা হয়, গুৱাহাটীত বিভিন্ন ধৰণৰ ব্লগ দেখাই থাকে, গতিকে ছাপৰ্ট কৰিব, কষ্ট কৰি আছে চেনেলটো আগুৱাই যাবৰ কাৰণে। মোৰ ছাপৰ্ট কৰিব আপোনালোকেও, কাৰণ মোৰো নতুন চেনেল হয়, গতিকে মৰম পালে বহুত মানে কনফিডেন্স আছে বাঢ়েতো, সেইকাৰণে সেইটোৱে মই আশা কৰোঁ। ঠিক আছে, কামো কৰি আছে, চেনেল এটাও চলাই আছে, চ' আগুৱাই যাবলৈ আপোনালোকে নিশ্চয়। চ' গুৱাহাটীত বেষ্ট এণ্ড বেষ্ট ৰেটত ঘৰৰ ঘৰ এখন শুৱনি কৰিবৰ কাৰণে আপোনাৰ যি বস্তু প্ৰয়োজন, টাইলছ হৈ গ'ল, চিলিং হৈ গ'ল, ইণ্টেৰিয়াৰ হৈ গ'ল, ফাৰ্নিচাৰ হৈ গ'ল, গোটেই গ'ল্ড লাগে আপোনাৰ ঘৰত। চ' কিটচেনৰ আইটেম লাগে, সকলো ধৰণৰ বস্তু বা ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো আজি ছাবস্ক্ৰাইব কৰি ৰাখক, আৰু যদি ভিডিঅ'টো ভাল পাইছে শ্বেয়াৰ কৰি দিয়ক, লাইক কৰি দিব, কমেণ্ট কৰি জনাব আগলৈ আৰু কি ভিডিঅ'ৰ প্ৰয়োজন। চ' আপোনালোকে এইটো চেনেলতে সকলো ধৰণৰ ভিডিঅ' পাই যাব। চ' আজিলৈ আহিছোঁ, জয়া।